অখিল গগৈর আজীবন ঠিকনা হৈ ৰওক কাৰাগাৰ, চিৰদিনলৈ ৰুদ্ধ হৈ পৰক কাৰাগাৰৰ দুৱাৰ, শেষ হৈ যাওক মুকলি আকাশৰ তললৈ অহা প্ৰতিটো বাট। আৰু তাৰ বাবেই নতুনকৈ ৰচনা হৈছে নেকি এখন ষড়যন্ত্ৰৰ নাট। বিগত 223 দিন ধৰি কাৰাবন্দী অখিল গগৈ, অপৰাধ কা বিৰোধী আন্দোলন, অপৰাধ দেশপ্ৰেম, অপৰাধ মাতৃপ্ৰেম, অপৰাধ বিদেশীৰ বিৰোধিতা। অখিল গগৈৰ মুক্তিৰ বাবে এতিয়া দেশজুৰি আৰম্ভ হৈছে প্ৰতিবাদ, জনমত গঢ়ি উঠিছে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত। ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ পৰিষদেও দাবী জনাইছে অখিল গগৈৰ মুক্তিৰ, কিন্তু দৃঢ়প্ৰতিজ্ঞ অসম চৰকাৰ, দৃঢ়প্ৰতিজ্ঞ বিজেপি চৰকাৰ। আকুৰগুজ নিয়া ৰুদ্ধ কৰাৰ চেষ্টা চলাইছে অখিলৰ কাৰামুক্তিৰ বাট। ৰচনা হৈছে ষড়যন্ত্ৰৰ নন নাট। কা আন্দোলন কৰি কাৰাবন্দী হোৱা সতীৰ্থ ধৈৰ্য কোঁৱৰ, বিটু সোণোৱাল আৰু মানস কোঁৱৰ বৰ্তমান মুকলি আকাশৰ তলত। তিনি সতীৰ্থৰ মুক্তিৰ পিছতে অখিল গগৈৰো মুক্তিৰ পথ প্ৰশস্ত হৈ উঠিছিল, কিন্তু অখিল গগৈৰ বিৰুদ্ধে কা আন্দোলনৰ বাবে ৰুজু হোৱা গুৱাহাটীৰ নিয়াৰ 13/2019 নম্বৰৰ গোচৰটোত জামিন নোপোৱাৰ বাবে এতিয়া উঠি পৰি লাগিছে সোণোৱাল চৰকাৰ আৰু নিয়া। তাৰ বাবে আমদানি কৰি অনা হৈছে বাহিৰৰ পৰা ভালৰো ভাল অধিবক্তা। অসমৰ কেইবাজনো অধিবক্তা NIAৰ অধিবক্তা হিচাপে কৰ্মৰত হৈ থকাৰ পিছতো অখিল গগৈৰ বিৰুদ্ধে আদালতত যুক্তি দাঙি ধৰিবলৈ মাতি অনা হৈছে বাংগালোৰৰ অধিবক্তা সত্যনাৰায়ণ কেইলিক। তদুপৰি বিশেষ সূত্ৰৰ খবৰ অনুসৰি 21 জুলাইৰ পৰা চলি থকা জামিনৰ শুনানিৰ বাবে দিল্লীৰ পৰা নামী দামী অধিবক্তাক লৈ অহা হৈছে। অখিল গগৈৰ ওপৰত আৰোপিত NIAৰ দ্বিতীয়টো গোচৰ আছিল গোচৰ নম্বৰ 1/2020। দুয়োটা গোচৰেই আছিল কা বিৰোধী আন্দোলন সম্পৰ্কীয়, সেইবাবেই দ্বিতীয়টো গোচৰ নাকচ কৰিবলৈ অথবা দুয়োটা গোচৰ একলগ কৰিবলৈ অখিল গগৈৰ অধিবক্তাই আবেদন জনাইছিল আদালতত, কিন্তু সেই আবেদনৰো বিৰোধিতা কৰিছে NIAয়ে। ইয়াৰ উপৰিও চাবুৱা থানাত চলি থকা 292/2019 নম্বৰ গোচৰটোত আগতীয়া জামিনৰ প্ৰবল বিৰোধিতা কৰিছে চৰকাৰী অধিবক্তাই। 20 জুলাইৰ পিছত চাবুৱা থানাৰ এই গোচৰটোৰ বাবে আৰু অধিক সময় লৈছে চৰকাৰৰ অধিবক্তাই। উল্লেখনীয় যে NIAৰ 13/2019 নম্বৰৰ গোচৰটোত মাৰ্চ মাহতেই জামিন লাভ কৰিছিল অখিল গগৈয়ে, কিন্তু চৰকাৰী পক্ষই এই জামিনৰ ক্ষেত্ৰত স্থগিতাদেশ উলিয়াই লৈ কৌশলগতভাৱে গোচৰটো ন্যায়ালয়ৰ মজিয়ালৈ অহাত বাধাৰ সৃষ্টি কৰি আহিছে। এনেদৰেই চাবুৱা থানাৰ গোচৰৰ ক্ষেত্ৰত বাৰম্বাৰ সময় বিচাৰি অখিল গগৈৰ জামিন প্ৰক্ৰিয়া দীঘলীয়া কৰি অহাৰ বিপৰীতে নিয়াৰ গোচৰ পৰিচালনা কৰিবলৈ বাহিৰৰ পৰা অধিবক্তা আমদানি কৰি এখন নতুন নাটক আৰম্ভ কৰিছে চৰকাৰে। অসমত NIAৰ অধিবক্তা থকাৰ পিছতো প্ৰথমে বেংগালোৰৰ অধিবক্তা আৰু পৰৱৰ্তী সময়ত দিল্লীৰ নামী দামী অধিবক্তাক মাতি অনাৰ যুঁজা চলাইছে চৰকাৰে। আনহাতে আৰক্ষী বিষয়াৰ দেহলৈ শিলগুটি দলিওৱাৰ অভিযোগ উত্থাপন কৰিও সেই গোচৰৰ ভাৰ জাপি দিয়া হৈছে নিয়াৰ হাতত। এইদৰেই ইটোৰ পিছত সিটো ন ন গোচৰ আৰু গোচৰসমূহ শেষ হৈ অহাৰ পিছত নতুন নতুন অধিবক্তা আৰু কৌশলেৰে অখিল গগৈ কাৰাবন্দী কৰি ৰখাৰ চেষ্টা চলাইছে চৰকাৰী পক্ষই। অখিল গগৈৰ 300 তীৰ্থ এতিয়া কাৰামুক্ত, কিন্তু চৰকাৰৰ নতুন ষড়যন্ত্ৰৰ বিহু ফালি অখিল গগৈ কেনেকৈ মুকলি আকাশৰ তললৈ ওলাই আহিব, সেয়াহে এতিয়া এক ডাঙৰ প্ৰশ্ন।